Hey, hello guys, welcome to Pihu's vlog. আৰু আজি এতিয়া বাজিছে সন্ধিয়া 7 আৰু মই ভাবিলোঁ যে কাইলৈ বনাব পাৰিম নে নোৱাৰিম ব্লগ মানে আমাৰ ইমান এলাও নাথাকে মোবাইল ইউজ কৰা ডিউটি টাইমত সো আজি মই ভাবিলোঁ এতিয়াই মই আধাখিনি বনাই দিওঁ মানে কাইলৈ কি কৰিম ক'ত আছে মোৰ কাইলৈ কেইটা চেক্টৰ আছে কি আছে সেইবোৰ মই আজিয়ে কৈ দিম সো মই এইফালে ইউনিফৰ্ম ৰেডি কৰি থৈছোঁ বাছ প্ৰেছ কৰিব বাকী আছে আইৰণ কৰিবলৈ তাৰপিছত মোৰ কাইলৈ আছে ফাৰ্ষ্ট লেঅ'ভাৰ আছে আৰু কাইলৈ মোৰ হায়দৰাবাদ লেঅ'ভাৰ আছে আৰু কাইলৈ 3টা চেক্টৰ হ'ব প্ৰথম মই এতিয়া বম্বেত আছোঁ তো মই বম্বেৰ পৰা হায়দৰাবাদ যাম তাৰপৰা আকৌ মই হায়দৰাবাদৰ পৰা আকৌ মই বম্বে আহিম দেন এগেইন মই আকৌ বম্বেৰ পৰা আকৌ হায়দৰাবাদ যাম আৰু হায়দৰাবাদত মোৰ যোনটো মোৰ 3rd চেক্টৰ হ'ব তাতে লেঅ'ভাৰ কৰিম বহুতে লেঅ'ভাৰ মানে বুজি নাপাবও পাৰে চ' লেঅ'ভাৰ মানে হৈছে যে মই তাত গৈ থাকিম তাতে আমাক হোটেল বুক কৰি দিছে আৰু অলৰেডি মই হোটেল বুকিঙৰ মোৰ মেছেজো আহি গৈছে মই SHERATON হোটেলত থাকিম হায়দৰাবাদৰ আৰু ইটছ এ 5-star হোটেল আৰু once again I am ready to enjoy the 5-star হোটেল লাইফ মই এনজয় কৰিবলৈ পুৰা এক্সাইটেড আছোঁ কাইলৈ মোৰ মৰ্ণিং 4টা বজাত মোৰ আছে ফ্লাইট চ' মই মানে ৰিপৰ্টিং কৰিব লাগিব অলমষ্ট মানে 1 hour প্ৰায়ত মই ৰিপৰ্টিংটো কৰিব লাগিব চ' মই সেইকাৰণে এতিয়া ভাবিছোঁ মই শুই যাওঁ কাৰণ সময় একদম কম মই 1টা বজাত উঠিব লাগিব ৰাতি মানে 1টা বজাত নহ'লেও কাৰণ মই ইমান সুস্তি ন 1টা বজাততো মই উঠিব নোৱাৰোঁ মই এইটো গম পাইছোঁ আৰু টোপনি বহুত কম টোপনি হৈছে এইকেইদিন চ' ৰেষ্ট টাইমটো মই পোৱা নাই একদম মোৰ মূৰ চুৰ বিষাই যায় গৈ কফি খাব লাগে ব্লেক কফি তাৰপিছত মই কফি খোৱাৰ পিছতহে মই কাম চাম কৰিব পাৰোঁ আৰু ইমান ভাগৰ লাগে যে মই মানে ভাবোঁ যে মই ভ্লগ বনাই থাকিম কিন্তু মই বনাবই নোৱাৰোঁ মানে টাইমেই নহৈছে চ' সেইকাৰণে আজি ভাবিলোঁ যে যিহেতু কাইলৈ মোৰ ফাৰ্ষ্ট লেভাৰ চ' মই এটা নতুনকৈ ভ্লগ কৰোঁ আৰু মই হায়দৰাবাদত যদি মই পাৰোঁ মই নিশ্চয় চেষ্টা কৰিম বাহিৰত ওলাই অলপ ফুৰিবলৈ কাৰণ এইটো মোৰ ফাৰ্ষ্ট টাইম মই হায়দৰাবাদ মই কেতিয়াও যোৱা নাই জীৱনত পিছে মই সেই মুম্বাইও অহা নাছিলোঁ বা দিল্লীও অহা নাছিলোঁ মই চব ফ্ৰীকৈ আহি মই এতিয়া মানে নিজকে অলপমান মানে এনেকুৱা হৈছে মানে সাহস হৈ গৈছে যেতিয়া মই ইয়াত যাম ইয়াত ফুৰিম চ' মই ভাবিছোঁ হায়দৰাবাদত গৈ মই নতুনকৈ কিবা এটা নতুন ব্লগত কিবা নতুন বস্তু দেখাব পাৰোঁ যে ক'ত কি ফুৰিছোঁ চ' আহক মোৰ ভিডিঅ'টো চাই থাকিব আৰু মই এতিয়া শুই যাওঁ গুড নাইট ৰাতিপুৱা লগ পাম বাই এয়া ৰাতিপুৱা হৈ গ'ল আৰু মই আহি গ'লোঁ অফিচলৈ আৰু এতিয়া মই ফ্লাইটলৈ যাম আৰু আমি আহি পাই গ'লোঁ এতিয়া হায়দৰাবাদ 3টা চেক্টৰ কৰাৰ পিছত চব ভাগৰ আৰু লাইন পাতি গৈ আছোঁ এয়া হায়দৰাবাদত এনেকুৱা মানে তাক গৰম লাগিছে এইটো মানে কিন্তু এইটো পলিউশ্যনৱালা গৰম নহয় সেইটো কাৰণে মই বহুত হেপ্পী চবফালে দেখিছোঁ গ্ৰীণ আৰু এইটো মোৰ ভিডিঅ' ব্লাৰ হৈ গ'ল ব্লাৰ মই ভাবিছোঁ ভালকৈ বনাই আছিলোঁ বুলি সেয়া গাড়ী আহি গ'ল হোটেলৰ পৰা আমাক ল'বলৈ আৰু মই ইয়াতে বহিম মোক পিছফালে বহিবলৈ একদম বেয়া পাওঁ আৰু এয়া চবফালে একদম ধুনীয়াকৈ গছ গছনি লগাই থৈ দিছে আৰু এতিয়া আমি গৈ আছোঁ হোটেল SHERATONলৈ আৰু এয়া দেখিছে মানে ইমান ধুনীয়া ৰাস্তাটো মই গোটেই ৰাস্তা মোৰ মানে বৰ নালাগিলে চাই কাৰণ ইমান ধুনীয়াকৈ মানে ৰাস্তা পদূলিবোৰ ইমান ধুনীয়া কৰি থৈছে লাইক চবফালে ফ্লাৱাৰ্ছ এইফালে দেখিছোঁ ফ্লাৱাৰ্ছ ইফালে চাইছোঁ ফ্লাৱাৰ্ছ মানে এনেকুৱা লাগিছে মানে কাশ মেৰে পাছ ভি এক আইফোন হোতা কাশ মে ঘৰ সে কেমেৰা লেকে আতি সেনেকুৱা এটা মানে মোৰ ফিলিং হৈছে মানে মোৰ মানে ইমান কেপচাৰ কৰিবলৈ মন আছিলে এইটো মানে ভালকৈ কেমেৰাত কিন্তু মোৰ মোবাইলটো বহুত চেক কৰে ভিডিঅ' বনালে আৰু এয়া মই এটিটিউড কটিয়াৱালা আচ্ছা এতিয়া এয়া হোটেল পাই গ'লোঁ সোমাইছোঁ আৰু হোটেল মানে ইমান ধুনীয়া হোটেল আহিয়ে আমি খাবলৈ বহি গ'লোঁ এইফালে মই লৈ লৈছোঁ ঢেৰ এসোপা একদম মানে ভোকত তত পোৱা নাছিলোঁ চবেই লৈছোঁ পিছে এইফালে মই বহুত দিনৰ পিছত গাহৰি পালোঁ মই একদম মানে গাহৰি দেখি ৰখি থাকিব পৰা নাছিলোঁ তাৰপিছত মই ভাবিলোঁ যে অলপ ডেজাৰ্টো ট্ৰাই কৰোঁ চ' মই ডেজাৰ্টত এইবোৰ ল'লোঁ ব্লুবেৰী পায়স ল'লোঁ তাৰপিছত এইফালে কালাকান লৈছিলোঁ তাৰপিছত এইটো
চকলেট মুজি তাৰপিছত মেংগো পেষ্ট্ৰি এইবোৰো লৈছিলোঁ একদম মানে ন'টিফিকেশ্যন বাৰে বাৰে আহি আছে এয়া মই ৰুমলৈ এতিয়া গৈছোঁ মোৰ কাৰ্ড চাৰ্ট লৈ ল'লোঁ কাৰ্ড চাৰ্ট লোৱাৰ পিছত এতিয়া মই নিজৰ ৰুমটো বিচাৰি বিচাৰি গৈ আছোঁ আৰু মোৰ লগত যোনবোৰ আছিলে মোৰ লিড ক্ৰু আছিলে আৰু অপাৰেটিং ক্ৰু আছিলে যিমান আছিলে চব বেলেগ বেলেগ ৰুম আৰু থেংক গড মই এটা অকলে ৰুম পাই গ'লোঁ সিহঁতে শ্বেয়াৰিং কৰিছে আৰু এতিয়া এণ্ট্ৰি কৰিছোঁ আৰু ইয়াত জানেই ইয়াৰ চিষ্টেম লকটো কেনেকৈ কৰিব লাগে কাৰ্ড ভৰাব লাগে আৰু মই মানে পাহৰিয়ে গৈছোঁ এক্সাইটমেণ্টত যে মানে মোৰ বেগটো বাহিৰত আছিলে এয়া এতিয়া মই আৰামছে একদম ৱাৰ্ম এটা বাথটবত সোমাই ল'ম আৰু এতিয়া ৱাও আই মিছ দিছ মানে ৰেডিশ্যনত যেতিয়া মুম্বাই ৰেডিশ্যনত আছিলোঁ 14 ডেজ কি মজা লাগিছিলে আৰু এতিয়া আজি আৰু দুদিনৰ কাৰণে ইয়াতে থাকিম খুব ভাল লাগিব যাম আকৌ কাইলৈ কলকাতা আছে চেক্টৰ আছে অকল তাৰপিছত আকৌ বেক আহি আকৌ ইয়াতে থাকিব লাগিব কিমান মজা মানে এনেকৈ ভাবিলে কিমান ভাল লাগে ন কিন্তু তাৰ মাজতো কিমান কষ্ট আছে মানে আমি মাজত ডিউটি কৰিব লাগে ভাগৰ জোগৰ একদম এইটো কৰ সেইটো কৰ এইটো পেচেঞ্জাৰক এইটো দে চ' ফ্ৰেণ্ডছ মই আহিয়ে মানে ফ্ৰেছ হৈ ল'লোঁ গা পা ধুই মেলি তাৰপিছত মোৰ ইমান ভাগৰ লাগিছিলে নহয় মই মানে ৰখিয়ে থাকিব নোৱাৰিলোঁ আহিয়ে শুই গ'লোঁ কাৰণ যোৱাকালি ৰাতি টোপনি অহা নাছিলে তাৰ আগদিনাখনো মোৰ টোপনি অহা নাছিলে আৰু ইমান মানে যেতিয়া আমি ফ্লাইটত কাম কৰি থাকোঁ ন বহুত ভাগৰ লাগে বহুত কাৰণ বস্তু নমাব লাগে কিছুমানৰ কেতিয়াবা মানে আমি ননমাওঁ কিন্তু হ'লেও কেতিয়াবা কিছুমান বহুত বুঢ়া বুঢ়ী মানুহ আহে সিহঁতক দেখি বহুত দুখ লাগে মানে উঠাবওতো নোৱাৰিব ন নিজেতো উঠাই দিওঁগৈ কেতিয়াবা তো সেইবোৰ দি মানে অলপ পেইন চেইন হৈ যায় আৰু তাৰপিছত ছাৰ্ভিং কৰিব লাগে আমি নিজৰ ছাৰ্ভিচ কৰিব লাগে ছাৰ্ভিচ কৰোঁতে খানা বনাই মানে এইবোৰ পেকেটতে আহে আৰু আমি বাছ খুলি কিনি সেইবোৰতো আমি হট ৱাটাৰ ফ্লাস্কবোৰ দাঙিব লাগে পানী জাৰ দাঙিব লাগে তো এইবোৰ কৰোঁতে বহুত ভাগৰ লাগে আৰু মানে যেতিয়া এনেকৈ আমি ৰখি থাকোঁ তো মানে আমাৰ যোনকেইযোৰ মানে হিল আৰু কেবিন শ্বুজ দিছে একদম আনকমফৰ্টেবল মানে কি ক'ম মানে ইমান মানে পেইন কৰে আপোনালোকক মই দেখাই দিম মোৰ গোটেই ভৰিৰ ছাল এৰি মানে কিবা হৈ গৈছে বাট কি কৰিম এতিয়া চাকৰিয়ে নকৰা কৰিবতো লাগিব তো সেইকাৰণে মই মানে আহি মানে ভাগৰত ৰখি থাকিব নোৱাৰিলোঁ গা ধুলোঁ আৰু বাছ মই বিচনাত পৰিলোঁ একদম টোপনি মই 7টা বজাত উঠিছোঁ কমচে কম মই দুটামান বজাত মই শুইছিলোঁ 2টা নে 3টা বজাত মই শুইছোঁ 7টা বজাত উঠিছোঁ 7:30 বজাত উঠি মেলি মই নিজৰ চেলছ পৰ্টেলবোৰ যি আছিলে আমি যি বিকোঁ সেইখিনি মানে চেলছ পৰ্টেলত ভৰাব লাগে তো মই সেইখিনি কাম কৰি লওঁ তো আজি ভাগৰৰ কাৰণে মই সেইখিনি মানে শুই উঠি কৰিলোঁ আৰু এতিয়া মই কফি লৈ লৈছোঁ কফি খাই ইয়াত মই বহি লৈছোঁ মই দেখাই দিছোঁ ইমান ধুনীয়া এখন একদম টিকলু মিকলু একদম টেবুল এখন টিকলু মিকলু এখন চোফা আৰু মই ইয়াত এইফালে খুলি লৈছোঁ পৰ্দা চৰ্দাবোৰ আঁতৰাই মেলি একদম ধুনীয়া মানে ইমান ধুনীয়া ভিউ এটা লৈ কিনে মই বহি আছোঁ ইয়াৰ পিছত মই ডিনাৰ কৰিব যাম কিন্তু ডিনাৰ কাৰণে অকণমান মানে দেৰিকৈ যাম ভাবিছোঁ তাৰ আগতে মই অলপমান দেখাম হোটেলৰ অলপ ভিউ দেখাই দিম কিন্তু আজি মোৰ ফাৰ্ষ্ট লেঅ'ভাৰ তাকো হায়দৰাবাদত চ' মই মানে যি কি নহওক মই আহি মই যিটো খানা খালোঁ মানে এফালৰ পৰা চব ট্ৰাই কৰিছোঁ কাৰণ ইমান দিন নিজে বনাই খোৱা আৰু অলৰেডি ৰেডিমেড ভালকৈ বনাই খোৱাটো বহুত মানে ডিফাৰেঞ্চ মই মাটিমাহৰ দাইল আৰু সেইটো তড়কা বুলি কয় ইয়াত তো তড়কা কি দাল মখনা আৰু প্লেইন ৰাইচ প্ৰথমে লৈ লৈছিলোঁ আৰু সেইখিনি খাই যিটো সোৱাদ পালোঁ বাকী মানে ইমান নাপালোঁ তাৰপিছত গাহৰি আছিলে পৰ্ক বেলি যোনটো কয় মানে গাহৰিৰ মানে বেলিটো আছিলে তো সেইটো ৰোষ্ট কৰি থৈ দিছিলে মানে ইমান এটা সোৱাদ নাপালোঁ অসমত যেনেকৈ পাওঁ কিন্তু হ'লেও মানে লাকি যে মই খাবলৈ পালোঁ কমচে কম ইমান নাপাওঁ মই মৰি আছিলোঁ গাহৰি কৰি আৰু
টিভিটো মই আশা পাই চলি আছে মানে মই শুই গ'লোঁ গান চাই তাৰপৰা এতিয়াও চলি আছে এইটো তাকে লগৰ এজনী আছে ইয়াতে আমি লগতে দিল্লীত আমাৰ যেতিয়া আছিলোঁ আমি তাত লগতে ট্ৰেইনিং কৰিছিলোঁ ইণ্ডিগৰ কাৰণে তাৰপিছত তাইক মই কোৱাই নাই যে মই ইয়াত আছোঁ আজি অলপ পিছত সুধিম তাই ক'ত আছে যদি আছে ওলাই যাম আৰু যদি মন যায় মানে কাৰণ এতিয়াতো শুই উঠিছোঁ ন ক'তনো আৰু এতিয়া টোপনি ধৰিব আৰু তাতকৈ বেষ্ট কথা কাইলৈ ৰাতিপুৱা নাই ৰাতিপুৱা থাকিলে মানে কি হয় ৰাতি টোপনি নধৰে চিন্তা কৰি থাকোঁ যে ৰাতিপুৱা মই কেনেকৈ কৰিম আজিতো টোপনিও অহা নাই সেনেকৈ ভাবোঁ কিন্তু কাইলৈ আমাৰ সন্ধিয়া আছে আমি ইয়াৰ পৰা 6:20 ওলাই যাম তাৰপৰা চাওঁ কি হয় আৰু এটা কথা আমি 5জনী আজি আমি A321ত আমি হেৰি কৰিছিলোঁ অপাৰেট কৰিছিলোঁ আৰু A321ত 5জনী ক্ৰু লাগে হা চ' আমি 5জনী আছিলোঁ আৰু আমি হোটেল আহিলোঁ তো চবকে টুইন ৰুম বুলি যোনটো কয় য'ত মানে এনেকৈ দুখন বেড থাকে তো এনেকৈ শ্বেয়াৰ কৰিব লাগে তাৰপিছত মোক ইয়াত আহিলোঁ তেতিয়া মানে কৈছিলে যে এটা ৰুম মানে টুইনে হ'ব ছিংগল ৰুম নহ'ব টুইন বেড আছে তো সেইটো কাৰণে মানে কোনে ক'ত থাকিব ডিচাইড কৰি লওক তো মই ক'লোঁ কি মই অকলে থাকিম তো সিহঁতে ভাবিছে মই বহুত এক্সাইটেড মানে অবভিয়াছ মই এক্সাইটেড হয় কিন্তু মানে মই অকলে থাকি বহুত ভাল পাওঁ বহুত দিনৰ পৰা মই আৰামত অকলে থকা নাই মানে একদম মেণ্টেল পিচ লাগে বুলি যে মেণ্টেল পিচটো অহা নাছিলে কিন্তু আজি মানে ইমান শান্তিত শুইছোঁ একদম মানে বিচনা কোমল আৰু জানেই 5 ষ্টাৰ হোটেলত বিচনা কেনেকুৱা থাকে আৰু ইয়াত বহুত কিবা কিবি আছে এতিয়া মই আপোনালোকক দেখাব বিচাৰিছোঁ মানে ইয়াৰ এনেই পাৰ ৰুম ৰেণ্ট 12,000 to 15,000 পাৰ নাইট চাগে আৰু ইয়াত কিছুমান এইবোৰ অফাৰ আছে ইয়াত লিখা আছে ইট এণ্ড ড্ৰিংক হা এইটো দেখিছে এখন কিবা মেনু নিচিনা মানে এইটো হোটেল ৰেষ্টুৰেণ্ট লিখা আছে ইয়াত আৰু ইয়াত টাইমিংটো দেখিছে ন এইবোৰ আকৌ মানে হোটেলবোৰ একদম টাইমিঙৰ পাক্কা একদম 6 AM to 10:30 মানডে টু ফ্ৰাইডে আকৌ 6:30 to 11 AM ছেটাৰডে টু ছানডে আৰু ইয়াত লাঞ্চৰ টাইম আছে 12:30 PM to 3 PM আৰু ডিনাৰটো হৈছে 6 PM to 11:30 PM চ' মই এতিয়া কেইটা বাজিছে এতিয়া 8:30 বাজিছে মই যাম 9টা 9:30 যাম মই খাবলৈ আৰু এইফালে চাওক ইয়াত চব দিয়া আছে ক'ত কেনেকৈ কি পায় এইবোৰ ব্ৰেকফাষ্ট এইবোৰ আছে ব্ৰেকফাষ্টত আৰু দেখিছে কিমান এটা ব্ৰেকফাষ্টৰ দাম হয় 950 ঠিক আছে আৰু মোৰ মানে মোবাইলটো বহুত বেয়া মানে এইবোৰ ভিডিঅ' কৰিবলৈ বহুত বেয়া ইয়াত আছে এইবোৰো ব্ৰেকফাষ্টে হয় ইয়াত লিখা আছে 599 599 499 ভাবক আপুনি কিমান খাব আপুনি এনেকৈ মানে 599 499 দি এইবোৰ নাৰিছিং ড্ৰিংক আছে 295 এটাত 295 হট চকলেট বৰ্ণভিটা হৰলিক্স কোল্ড কফি স্পাৰ্কলিং ৱাটাৰ পেৰিয়াৰ আছে তাৰপিছত কফিত আছে কেফেচিনো এছপ্ৰেছো কেফে লাটে এইবোৰে আছে তাৰপৰা ড্ৰিংকছত মিল্ক শ্বেক ষ্ট্ৰবেৰী ভেনিলা পিষ্টাচিঅ' তাৰপিছত মেংগ' চিনামন বেনানা স্মুদি এইবোৰ আছে তাৰপিছত এইফালে আছে ছাইডছ টু চিকেন চচেছ 249 অকল ভাবকচোন দুটা মানে চিকেন চচেজেছ 2 পৰ্ক চচেজেছ সেইটোতো 249 আকৌ ক্ৰিস্পি বেকনটো 249 ভাবকচোন ইমান চচেজেছটো এই দীঘলটো নাহে তো ইমানটো চচেজেছ দিয়ে ইয়াত এইবোৰ ৰিজনেল হয় ইডলি ডোচা মধুৱাৰা উত্তাপম তাৰপিছত পৰাঠা পুৰি ভাজি উপমা এইবোৰে আছে ইয়াত আছে এপেটাইজাৰ বাটাৰ গাৰ্লিক প্ৰাউন্স তাৰপিছত আছে ৰয়ালা वेपुडू मटन पेपर फ्राई তাৰপৰা আছে তেলেংগানা তাवा चापा चिकन 65 चिकन टिक्का काछे केले और अंजीर की टिक्की मशरूम पेपर फ्राई कोलकाता काठी रोलটো ভাল মানে মই খাই চাইছিলোঁ যেতিয়া ৰেডিশ্যনত আছিলোঁ ইয়াত চুপছ আছে ইণ্ডিয়ান চৰ্বা আছে তাৰপিছত মোৰ অদ্ৰকি চৰ্বা কিবা কিবি এইবোৰ ধেৰ মানে ইয়াত আছে ইণ্ডিয়ান মেইন কোৰ্চ চিকেন বাটাৰ মছলা কিবা কিবি পনীৰ টিক্কা এইবোৰ থাকে ইয়াত আছে ইণ্ডিয়ান ব্ৰেড তাৱা পৰাঠা কিবা কিবি ইয়াত আছে বিৰিয়ানী এণ্ড ৰাইচ আৰু এইটো হৈছে ৱেষ্টাৰ্ণ মানে আৰু এটা ৰাইচ ভাবক এটা বিৰিয়ানী 899 900 টকা চেণ্ডউইচেছ বাৰ্গাৰ্ছ
ইয়াত আছে তাৰপৰা পাস্তা আছে ৰিজোটো এণ্ড মেইনছ পিজ্জা আছে জেগা চিগনেচাৰ ৱৰ্ক এণ্ড কাৰিজ তাৰপিছত আছে ডিজাৰ্টত আছে ডিজাৰ্ট 400-500 ইমান দাম ইয়াত আছে কিড চইচ মিড নাইট মেনু এইবোৰো আছে কিবা কিবি একদম কিমান খাব আৰু এইবোৰ বেভৰেজ ছিংগল মল্ট তাৰপিছত এইবোৰ বাৰ্টেণ্ডাৰ স্পেচিয়েল চাওক দেখিছে ইমান দাম সেইটো চাওক ইমান এইবোৰ 16,000 অ' মাই গুডনেছ ইয়াতে খতম এখন হয় স্পা ট্ৰিটমেণ্টৰ হয় এখন এইটো হৈছে ৰিলেক্সিং ট্ৰিটমেণ্ট দামটো চাওক আপুনি কিন্তু যিমান হ'লেও অকলেতো ভাল নালাগে কেতিয়াও অকণমান মানে এক্সাইটমেণ্ট হ'বলৈ মানে এনেকুৱা জেগাত মানে লগৰ চগৰৰ বহুত দৰকাৰ এতিয়া নৱনীতো নাই নৱনীত আছে ফুকেট তাই থাইলেণ্ড লেঅ'ভাৰ আছিলে আজি তাই মানে ইমান ভাল ভাল ফ্লাইট দিছে মানে ক'ত ক'ত গৈছে তাইৰ আৰ্কেটি গৈছে ডুবাই তাৰপিছত ইয়াত তাই এতিয়া কাইলৈ আহিব মোৰ কিন্তু মই পৰহি যাম মোৰ কাইলৈ আছে হায়দৰাবাদ টু কলকাতা আকৌ কলকাতাৰ পৰা বেক আহিম হায়দৰাবাদত তাৰপিছত ইয়াত আকৌ থাকিম ৰাতি গোটেই ৰাতিটো আকৌ নেক্সট দিনা আকৌ সন্ধিয়া আছে 6-7 মানত আছে আকৌ ফ্লাইট তো নেক্সট দিনা আমি যাম বম্বে টু হায়দৰাবাদ টু উদয়পুৰ চামথিং এনেকৈ আছে আৰু কিবা এটা এতিয়া আৰু যাম তো আজি আহি মানে বহুত ভাগৰ লাগিছে আৰু মোকতো মানে শুই ইমান ভাল লাগিছে নহয় টোপনিটো নুগুচাই হৈ গৈছে মোৰ এয়া মোৰ ডিনাৰ আহি গ'ল মই অৰ্ডাৰ কৰিছিলোঁ এফালে প্লেইন ৰাইচ তাৰপিছত এফালে আছে হেৰি বাটাৰ চিকেন এফালে প্লেইন ডাল আৰু এফালে গোলাপ জামুন এফালে আছে চেলেড আৰু এখন প্লেট আৰু এফালে লাইম জুচ এটা অৰ্ডাৰ কৰিছিলোঁ কাৰণ দিনত বহুত বেছি খাই দিলোঁ তো সেইকাৰণে এতিয়া অলপমান মানে কমকৈ খাম এইটো কম নহয় বাৰু বাট ষ্টিল মই চিম্পল খাই বেছি ভাল পাওঁ চ' সেইকাৰণে এইকেইটা অৰ্ডাৰ কৰিলোঁ চ' এতিয়া মই খাবলৈ ষ্টাৰ্ট কৰিম চ' ফ্ৰেণ্ডছ খাই মেলি হৈ গ'ল আকৌ মই ৰেষ্ট ল'ব বিচাৰিছোঁ আৰু এতিয়া টোপনিও ধৰিছে বহুত এনেকুৱা লাগিছে মই এদিন খাই মই শকত হৈ গৈছোঁ যি খাবলৈ ধৰিলোঁ মই আহি কিনে वैसे फ्री का खाना किसी को मतलब किसको नहीं पसंद চ' খাই দিছোঁ আৰু চাওঁ এতিয়া আজিৰ কাৰণে ইমানে আৰু আজি ব্লগটো মই ইমানতে সামৰিছোঁ চাওঁ কাইলৈ ডে' 2 ইন হায়দৰাবাদ কেনেকুৱা হয় আৰু কাইলৈ যিহেতু সন্ধিয়া মই ইয়াৰ পৰা 6:20 ওলাম কলকাতা ফ্লাইট আছে চ' চাওঁ কি হয় কাইলৈ দিনটো কি কৰোঁ চাওঁ ক'ৰবাত যদি যাব পাৰোঁ যাম কিন্তু ইয়াত মোৰ মতে ইয়াত মানে গাড়ী বহুত কম ট্ৰাফিক নাই ট্ৰাফিক মানে এয়াৰপৰ্টৰ পৰা আহিছোঁ গাড়ী মানে আগফালে 2-3খন ইমানেই বেষ্ট আৰু ৰাস্তাটো ইমান ধুনীয়া যিটো আপোনাক মই দেখাইছোঁ ৰাস্তাটো মানে চবফালে ফুল লাগি আছে ধুনীয়া একদম গ্ৰীনেৰী যেনেকৈ মই বিচাৰোঁ মানে একদম নেচাৰ মানে এইটো ফিলিংটো বেলেগ তো এইবাৰ মানে এনেকুৱা লাগিছে মই অসমতে ঘূৰি ফুৰিছোঁ সেনেকুৱা লাগিছিলে চ' গাইজ আজি ব্লগটো চাই কেনেকুৱা লাগিলে জনাব কমেণ্টত আৰু মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মোৰ লগত সদায় চাই থাকিব পিহুজ ব্লগ আৰু যিহেতু মই সদায় ব্লগ দিব নোৱাৰোঁ চ' হ'লেও প্লিজ মোৰ ভিডিঅ'বোৰ চাব কাৰণ মোৰ ৱাটচ আৱাৰ্ছ বঢ়াব আছে মোৰ ছাবস্ক্ৰাইবাৰ বঢ়াব আছে একো নহৈছে এইফালে টাইম নিমিলিছে সেইফালে টাইম নিমিলিছে চ' প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব বৰিং লাগিলেও সম্পূৰ্ণ চাব বাই গুড নাইট